আজি যে উচ্চতর মাধ্যমিকৰ যে ফলাফল ঘোষণা হল ইয়াত চৰাইদেউ জিলাৰ কাৰণে গৌৰৱ কঢ়িয়াই আনিছে আৰু অসমৰ ভিতৰতে পঞ্চম স্থান অধিকাৰ কৰিবলৈ সক্ষম হোৱা গৌৰাংগজিৎ গগৈ বাসগৃহত আহি উপস্থিত হৈছোঁ আৰু তেওঁৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম। তোমাক প্ৰথমতে শুভেচ্ছা জনাইছোঁ নিউজ লাইভৰ ফালৰ। কি ক'বা আজি তোমাৰ এই কৃতজ্ঞতাৰ বাবে? আজি প্ৰথমবাৰ শুনাতে মোক প্ৰথমতে বিশ্বাসেই হোৱা নাছিলে যে প্ৰিপাৰেশ্যন পাইছোঁ বুলি, কিন্তু এতিয়া বহুত ভাল লাগিছে। আমাৰ ছাৰ বাইদেউসকলকো মই ধন্যবাদ জনাব বিচাৰিছোঁ, আমাৰ গোটেই কেন্দ্ৰ সংগঠনৰ মা দেউতা বা চবতে ধন্যবাদ জনাব বিচাৰিছোঁ। ভৱিষ্যত পৰিকল্পনা কি আছে? মই আচলতে এজন প্ৰফেচাৰ হ'ব বিচাৰিছিলোঁ, এতিয়া BSc এটা সোমাম মই কলেজখনত, কটন কলেজ বা কানা কলেজত সোমাম। হয়, এনেকুৱা এটা ফলাফল পাম বুলি তুমি আগৰ পৰা প্ৰিপেয়াৰ হৈ আছিলানে? আচলতে মই একো লক্ষ্য ৰাখি পেলাই পঢ়া নাছিলোঁ, যিমান পাৰোঁ নিজৰ চেষ্টা কৰিছিলোঁ আৰু এতিয়া পূৰা চেষ্টা কৰাৰ পিছত এইটো প্ৰিপাৰেশ্যন যে পাইছোঁ ভাল লাগিছিল। আচলতে প্ৰিপাৰেশ্যন পোৱাৰ কাৰণে যথেষ্ট কষ্ট কৰিবলগীয়া হয়। কিমান ঘণ্টাকৈ তুমি পঢ়া শুনা কৰিছিলা পঢ়িবলৈ? মই ঘণ্টা হিচাপে পঢ়া শুনা কৰা নাছিলোঁ, খালি তেতিয়া মন যায় পঢ়িছিলোঁ আৰু মানে মই এতিয়া বেছিকেলি টেনশ্যন বা পঢ়ি থাকিব নোৱাৰোঁ। আচলতে ছঘণ্টা 5 ঘণ্টা সেনেকৈ পঢ়িব পাৰোঁ, তেতিয়া মই সেইটো কাৰণে ভালকৈ পঢ়িব পাৰিলে শুনা নাছিলোঁ। আচলতে এই পঢ়া শুনাৰ যি কৃতকাৰ্যতা তাৰ আঁৰত কোন আছে বুলি তুমি ভাবা? কাৰ কাৰণে তুমি এনেধৰণৰ এটা ফলাফল পালা? ছাৰ বাইদেউসকল আৰু মোৰ মা দেউতা। হয়, আমাৰ সৈতে উপস্থিত আছে সেই শিক্ষানুষ্ঠানখন যিখন স্কুলৰ পৰা তেওঁ কৃতকাৰ্যতা হ'ল এলাইট একাডেমী, আমি তেওঁৰ ছাত্ৰাধিকাৰ পৰা জানিব বিচাৰিম, কি ক'ব আপুনি? অশেষ ধন্যবাদ, মই গৌৰাংগজিতক মানে অভিনন্দন জনাইছোঁ, পিতৃমাতৃক অভিনন্দন জনাইছোঁ। এখেতৰ পিতৃ সোণাৰীপুৰ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ হেমচন্দ্ৰ গগৈ মাতৃকো মই অভিনন্দন জনাইছোঁ, লগতে আমাৰ সমগ্ৰ চৰাইদেউবাসী সোণাৰীবাসী সকলোকে আজি এটা শুভকামনা আনি দিলে। অশেষ ধন্যবাদ, আমি আশা ৰাখিছিলোঁ যে এখেতে পৰিশ্ৰম পাব আৰু তেখেতে কৰি দেখালে, আমি প্ৰথমৰপৰাই আশাবাদী আছিলোঁ আৰু আপোনাকো ধন্যবাদ আজি অহাৰ বাবে। হয়, গৌৰাংগজিতলৈ অভিনন্দন জনালোঁ, তেওঁ যাতে ভৱিষ্যত জীৱন কৃতকাৰ্যতা হয়।